অংক টান নহয়, অংক সহজ যদিহে বুজি পোৱা। এই অংক সহজে বুজিবলৈ, নজনাখিনি শিকিবলৈ, জনাখিনি আকৌ মনত পেলাবলৈ আমি লৈ আহিছোঁ জ্ঞানস্ৰোত ক্ৰেছ কোৰ্ছ। নৱম আৰু দশমমান শ্ৰেণীৰ বিশেষকৈ সুবিধা হোৱাকৈ তৈয়াৰ কৰা হৈছে এই জ্ঞানস্ৰোত মেথছ ক্ৰেছ কোৰ্ছ। সকলোবোৰ বিষয়ৰ কনচেপ্ট সামৰি, যেনে সংখ্যা, তোমালোকে ইতিমধ্যে শিকিলা স্বাভাৱিক সংখ্যাৰ বিষয়ে। বহুপদ, বহুপদ হ'ল ধ্ৰুৱক আৰু চলকক একেলগে লিখা। লসাগু আৰু গসাউ, লসাগুৰ ফুল ফৰ্মটো হ'ল লঘিষ্ঠ সাধাৰণ গুণিতক আৰু গসাউৰ ফুল ফৰ্মটো হ'ল গৰিষ্ঠ সাধাৰণ উৎপাদক। ঠিক আছে। ত্ৰিভুজ আৰু চতুৰ্ভুজৰ প্ৰকাৰসমূহ। কোণ হিচাপেও তিনিটা প্ৰকাৰৰ ত্ৰিভুজ। প্ৰথমটো ক'ম সমকোণী ত্ৰিভুজ। সমকোণী ত্ৰিভুজ, সমকোণী ত্ৰিভুজ। পৰিসীমা আৰু কালি। ইয়াতে ত্ৰিভুজৰ ক্ষেত্ৰত যিটো সমবাহু ত্ৰিভুজ আছে, সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত তোমালোকে মনত ৰাখিবা, সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত কি হয় যে ত্ৰিভুজটোৰ গোটেইকেইডাল বাহুৱে সমান হয়। সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত ত্ৰিভুজৰ গোটেইকেইডাল বাহুৱে সমান হয়। গতিকে সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত আমি পৰিসীমাৰ সূত্ৰটো এই ধৰণে লিখিব পাৰোঁ, 3 পূৰণ বাহুৰ দিশ। এইটো বস্তু মনত ৰাখিবা। এনে নৰ্মেলি জ্যামিতিক ৰাশি। বিন্দু মানে কি যে এখন সমতলত পেঞ্চিল বা কলমেৰে দিয়া দাগ এটাই হ'ল বিন্দু। বৃত্তৰ বিষয়ে জানো আহা। বিন্দুৰ পৰা নিৰ্দিষ্ট দূৰত্বত থকা এই বিন্দুবোৰৰ সমষ্টিয়ে হ'ল বৃত্ত। ঠিক আছে। বৰ্গ আৰু ঘন। 15ৰ বৰ্গ কি? তেতিয়াতো আমি ডাইৰেক্ট কৰি দিম। বৰ্গ কি বুলি ক'লে যেতিয়া বৰ্গ ওলাব দিব, তাৰমানে ডাঙৰটো ওলাব দিছে, সেনেকৈ মনত ৰাখিবা। বৰ্গ ওলাব দিছে মানে ইয়াতকৈ ডাঙৰ হ'ব, বৰ্গটো ডাঙৰ, ইয়াতকৈ ডাঙৰ হ'লে তাৰমানে পূৰণ কৰিব লাগিব। 15ক 15ৰ লগত পূৰণ কৰি দিবা। আৰু শেষত সমকোণ সম্বন্ধীয় কিছু সূত্ৰ। এই অনুপাতবোৰ যে আছে, অনুপাতবোৰ সদায় এটা কোণক নিৰ্ভৰ কৰি কোৱা যায়। এই সমকোণী ত্ৰিভুজ এইটো 90 ডিগ্ৰী কোণ হ'ল, বাকী এই কোণ দুটা সূক্ষ্ম কোণ হয়। ঠিক আছে, সূক্ষ্ম কোণ, 90 ডিগ্ৰীতকৈ সৰু কোণ। ছাবস্ক্ৰাইবাৰবোৰৰ বাবে সম্পূৰ্ণ বিনামূলীয়া এই ক্ৰেছ কোৰ্ছ আপোনালোকে ক্ৰয় কৰিব পাৰিব মাত্ৰ 500 টকাত। আজিয়েই ক্ৰয় কৰক।